পৰৱৰ্তী বাতৰিলৈ আগবাঢ়িছো। টাটা গ্ৰুপৰ প্ৰাক্তন অধ্যক্ষ চাইৰাছ মিষ্ট্ৰিৰ মৃত্যু হৈছে। পথ দুৰ্ঘটনাত মৃত্যু হৈছে বিশিষ্ট উদ্যোগপতিগৰাকীৰ। মহাৰাষ্ট্ৰৰ পালঘৰত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। ঘাইপথৰ ডিভাইডাৰত প্ৰচণ্ড খুন্দা মাৰে চাইৰাছৰ বাহনে। আহমেদাবাদৰ পৰা মুম্বাইলৈ আহি থকাৰ সময়তে এই দুৰ্ঘটনা সংঘটিত হয়। ভয়ংকৰ দুৰ্ঘটনাত ভাঙি চুৰমাৰ হৈছে বিলাসী বাহন। চাইৰাছ মিষ্ট্ৰিৰ সৈতে বাহনত আছিল আন দুজন লোক। এই দুৰ্ঘটনাত আহত হৈছে আন দুই আৰোহী। আহত দুই আৰোহীক গুজৰাটৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। টাটা গ্ৰুপৰ প্ৰাক্তন অধ্যক্ষ চাইৰাছ মিষ্ট্ৰিৰ মৃত্যুৰ খবৰ আহিছে। পথ দুৰ্ঘটনাত মৃত্যু হৈছে বিশিষ্ট উদ্যোগপতিগৰাকীৰ। মহাৰাষ্ট্ৰৰ পালঘৰত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। ঘাইপথৰ ডিভাইডাৰত প্ৰচণ্ড খুন্দা মাৰে চাইৰাছৰ বাহনে। আহমেদাবাদৰ পৰা মুম্বাইলৈ আহি থকাৰ সময়তে এই দুৰ্ঘটনা সংঘটিত হয়। ভয়ংকৰ দুৰ্ঘটনাত ভাঙি চুৰমাৰ হৈছে বিলাসী বাহন। চাইৰাছ মিষ্ট্ৰিৰ সৈতে বাহনত আছিল আন দুজন লোক। এই দুৰ্ঘটনাত আহত হৈছে আন দুই আৰোহী। আহত দুই আৰোহীক গুজৰাটৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে।